কে নাজি তোরা কি ফুল ফুলিব, বতর নাজি তোরা কি ফুল ফুলিব নাজি তোরাক ঢুলিয়াই সুধিছিলে। নাজি তোরা নামৰ এজনী নাচনী, সেই নাচনীজনীক ঢুলিয়াই সুধিছিলে। ঢুলীয়াজনৰ নাম পিংকু। পিংকুৱে সুধিছিলে, এ নাজি তোরা কি ফুল ফুলিব, এ বতৰ নাজি তোরা কি ফুল ফুলিব, তগৰু ফুলিলে নাহৰু ফুলিলে তগৰু ফুলিলে চম্পাই পেলালে কলি, চম্পাই পেলালে কলি। নাজি তোৰাক ঢুলিয়াই বিহুলৈ মাতিছে, আ আ আ হৈ নাচনী, হয়নে আ আ হৈ নাচনী, বিহুৰে তলি লৈ আ। হেৰা নাচনী আহিলে দেখোন, নাজি তোৰা আহিবলৈ মনা কৰা আকৌ, এ নাই এতিয়া নাহিব, এতিয়া পিছত আহিব, আপোনালোক আহিব নালাগে এতিয়া। আ আ আ হৈ নাচনী বিহুৰে তলি লৈ আ, নাচ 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 হৈ নাচনী বিহুৰে তলিতে কঁকাল ভাঙিনা, মই মই হলে ধুলিয়া তই হলে নাচনী, মই হলে ধুলিয়া তই হলে নাচনী, কিমান দে লাগিব মজা, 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 কিমান দে লাগিব মজা। ৰাইজক দুটামান পিঠা খুৱাম। এতিয়া বহুত ৰাইজ ইয়াত বহি আছে, আজি আমাৰ সাংস্কৃতিক অনুষ্ঠান চাবলৈ আহিছে। ৰাইজক আমি একো দিব পৰা নাই, ঢোলেৰে দুটামান পিঠা দিওঁ, যিহেতু আজিকালি পিঠাবিলাক মিচনত মেচিনত খুন্দে। কিন্তু এসময়ত আমাৰ গাঁৱত ঢেঁকীত পিঠা খুন্দিছিলে, কিন্তু সেই ঢেঁকীটো নাইকিয়া হৈ গ'ল। আমাৰ উঠি অহা প্ৰজন্মক আমি ঢেঁকীটোৰ কথা মনত পেলাই দিব খুজিছোঁ। ঢেঁকীটোৰ শব্দ কেনেকুৱা আছিলে ঢোলেৰে ঢোলত, এতিয়া মই ঢেঁকীটো দি শুনাম। এতিয়া প্ৰথমতে আমাৰ ককাই ঢেঁকী দিব, আইতাই ঢেঁকী দিব। আইতাই ককাই ঢেঁকী দিলে কেনেকুৱা শব্দ হয়, গাভৰু ছোৱালী ঢেঁকী দিলে কেনেকুৱা শব্দ হয়, সেই ঢেঁকীৰ শব্দকেইটা মই ঢোলত শুনাম। এয়া প্ৰথমতে আমাৰ ককাই ঢেঁকী দিছে, ঢেঁকীটোৱে শব্দ কৰিছে, ককাৰ কঁকালত দুখ পাইছে, তেতিয়া ঢেঁকীটো ওপৰ পৰা এৰি দিছে, তেতিয়া ঢেঁকীটোৱে কৈছে ঢেংকুলোচ ধপ লগ হওক বা নহওক। এয়া ককাৰ ঢেঁকী, ঢোলত দিম শুনক, ঢেংকুলোচ ধপ। ককা মানে কঁকালত দুখ পালে, গেজেককে ধৰিলে ককাই থৈ দিলে আৰু, ককা এতিয়া এইফালে হাঁহ ঢেঁকিব নোৱাৰিলে, ককাক ৰাখি দিয়ে আৰু ছাইডত। এতিয়া ওচৰতে আমাৰ আকৌ চেংচিঙীয়া আইতাজনী ৰৈ আছিলে, আইতাজনী অকমান গাভৰু, বয়স হৈছে যদিও মনটো গাভৰু, হয় হয়, সেই আইতাজনী চকুটো অকমান মানে। আজি কাৰণে আইতা কোন বাৰু? আইতা আজি কাৰণে পিংকু বা আমাৰ পিংকু। এতিয়া আইতা ঢেঁকী পিংকুৱে দিব, গাভৰু ছোৱালী ঢেঁকী আকৌ যাদৱে দিব। এতিয়া আইতা ঢেঁকীটো দিছে অকণমান খৰকে, থেংকুলো স্তপ, থেংকুলো স্তপ, থেংকুলো স্তপ, থেংকুলো স্তপ, থেংকুলো স্তপ। আইতা কঁকালটো গেজেক কৰিলে, আইতাৰ ওপৰৰ পৰা এৰি দিলে, ঢেঁকীটো শব্দ কৈছে ঢেংকুলো ঢেপেলে সভা, এই আইতাৰ ঢেঁকী। আইতা গুচি আহা, আমাৰ আইতাই দিব নোৱাৰিলে, এইফালে গুচি আহা, চাই দিলে হাম। এবাৰ ওচৰতে আকৌ চেংচিঙে গাভৰু জানিছিলে, গাভৰু আজি কাৰণে আমাৰ যাদৱ পৰা, এই গাভৰু ছোৱালী ঢেঁকীৰ শব্দটো এনেকুৱা, থেংকুলো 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 থেংকুলো, একদম দি আছে দি আছে দি আছে। মই যাম, কলে যাম, কি কৰো আৰু, উজনি উজনি ভাটানি আৰু। গাভৰু ছোৱালী আজি কাৰণে ঢেঁকীটো দিব আমাৰ যাদৱ পৰাই, হয় লগে লগ মানে বিয়া নামো আছে উৰি দিছে, হয় আৰু সেই বিয়া নাম উৰলি পিংকু আৰম্ভ কৰিব, যাদৱে ঢেঁকী দিব, হয় দাড়ি পকিল হবলা, ও পকা বিনা
ৰবা ৰবা হেৰা ইমানকে কেলে দি আছা মই তো ঢেকি দি হেক কৰিলো তুমি আকৌ দি আছা না কথা এটা হ'ল ৰাইজ বহুত আছে মই ভাবিছোঁ কি পিঠাগুড়ি ইমানটা খুলিলে নহ'ব এই খুলি খুলি তলত মানে মলসু কেইটামান আছিলে মই সেইকেইটা গুড়ি কৰি একবাৰ পিঠা বনাম বুলি ভাবিছোঁ অঁ মলসু মলসু বুলিলে এতিয়া প্ৰজন্মখিনিয়ে চিনি নাপাব আগৰ দিনত পিঠা খুনিখিনি যিকেইটা পিঠাগুড়িৰ তলত থাকি যায় অলপ অলপ ডাঙৰ ডাঙৰকৈ হয় হয় সেইটো মলসু বুলি কয় সেইটো মলসু বুলি কয় সেই মলসুকেইটাও তুমি খুন্দি দিছিলা হয় হয় এতিয়া পিঠা খুন্দি হ'ল আমাৰ গৃহিণীক কৈছোঁ গৃহিণী বোলোতে আমাৰ যাদৱে বিয়া পাতিলে বিয়া পাতিলে যাদৱে বিয়া পাতিলে পিন্টু এটা ল'ৰা ছোৱালী পিংকুৰ দুটা হয় হয় নহয় আচলতে মই বিয়া পাতিলোঁ ডাঙৰটো চুচৰি আছে সৰুটো কলেজলৈ গৈছে এতিয়া আমাৰ গৃহিণীক মই ঢোলত কৈছো ধান বান পানী আন পিঠা খুন্দি দে খাওঁ এটা মোৰ ঢোলত কৈছে ধান বান পানী আন পিঠা খুন্দি দে খাওঁ পিঠা পুৰিছো এটা পিঠা দুটা পিঠা তিনিটা পিঠা চাৰিটা পিঠা এনেকে পিঠা পুৰিলে সিজিব জানো লাহে লাহে নহয় ইমান মানুহ আছে আপুনি চাৰিটা পিঠা কাক জোৰাব ন মই লাহে লাহে পুৰিছো এনেকে খৰকে পুৰিলে পিঠা নিসিজে নহয় বাৰু যে কি নহওক এতিয়া একেলগে মই পিঠা পুৰিছো এটা পিঠা দুটা তিনিটা পিঠা চাৰিটা পিঠা কি পিঠা সুতুলি পিঠা খাবলৈ মন যায় ক'ত পাবা ইয়াতে পাব এতিয়া নচক এটা পিঠা দুটা পিঠা তিনিটা পিঠা চাৰিটা পিঠা কি পিঠা খাবলৈ মন যায় চমু চমুকে গাইছো পিঠা পুৰি থাকোঁতে আমাৰ ঘৰত কাজিয়া লাগিলে আমাৰ অসমীয়া সমাজত প্ৰবাদ আছে পৰম্পৰা আছে যে ঘৰত যদি মতা মাইকী থাকে স্বামী স্ত্ৰী থাকে তেতিয়া অকণমান কাজিয়া লাগিব লাগে কাজিয়া লাগিব কাজিয়া মানে এখন মৰমৰ কাজিয়া নহয় এখন মানে মাৰপিটৰ কাজিয়া নহয় মৰমৰ কাজিয়া এই আমাৰ এই কাতি বিহুতে হৈ গ'ল মানে এই যে আহি গৈ এতিয়া গ'ল কাতি বিহুটো কাতি বিহুতে মানে কি হ'ল মই আমাৰ মৰমীক ক'লো যে এই চাউল কেইটামান আছে মৰমী মানে তোমাৰ গৃহিণীক ক'লা মই গৃহিণীক ক'লো মই আমাৰ শ্ৰীমতীক মানে তাৰপৰা তেওঁ আকৌ ক'লে বোলে মই এইবোৰ পিঠা চিঠা খুন্দিব নোৱাৰোঁ বা যে কি নহওক মই পিঠা চিঠা খুন্দি আনিলোঁ তাক তেওঁক মই ফুৰিবলৈ গ'লোঁ তেওঁ কৈছে বোলে মই এখনো ফুৰিব নাজানো বোলে অঁ এনেকৈ হ'লে কেনেকৈ হ'ব তাৰপৰা মই খুব কিবাকিবি ক'লোঁ তুমি কি তিৰোতাহে তোৰ বোলে একো ভাল নহয় এনেকৈ বেয়াকৈ কৈ দিলত মানে একদম খং উঠিলে মানে গৈ পেলাই বিচনাত বহি আছেগৈ নহয় মই চিন্তা কৰিলোঁ কি হ'ব এতিয়া তোৰ পিঠা খোৱা নহ'ব তাৰপৰা গৈ দেখিছোঁগৈ তোমাৰ এই মুখখন ইমান সন্মান কৰি পেলাই একদম বহি আছে আৰু তাৰপৰা মই কাষতে গৈ মনে মনে চুকচুকাই চুকচুকাই বহিলোঁগৈ তাৰপিছতে ক'লোঁ আৰু তুমিনো কেলে নহয় আজিকালি এনেকুৱাখন কৰিছা একো নহয় ব'লা ব'লা বুলি গালতে এনেকৈ ধুনীয়াকৈ চুমা এটা খাই দিলোঁ তাৰপৰা মনটো ভাল লাগি গ'ল লগালগ আহি পিঠা পিঠা পুৰিলে এতিয়া তোমাৰ বিহুটো হ'ল বিহুটো হৈ গ'ল আমাৰ আকৌ গৃহিণীয়ে মানে হোটেলত পিঠা পুৰিব নাজানে মই যি কাৰণে হোটেলৰ মিঠাই আৰু মানে হোটেলৰ মিঠাই বিহুটো পাতি থৈ দিলোঁ হয় হয় এতিয়া হোটেলৰ মিঠাই বিহুটো পাতি থ'লোঁ বিহুটো এতিয়া ঠিকাই গ'ল আৰু কথা এটা হ'ল আকৌ হোটেলৰ মিঠাই বিহুটো পাতিলে মই ক'বলৈ পাহৰিছোঁ হোটেলৰ মিঠাইটো আনি বিহুটো পাতিলে মোৰ খং উঠিলে যে আনৰ যাদৱৰ ঘৰততো যাদৱৰ গৃহিণীয়ে পিঠা পুৰি পেলাই বিহু পাতিছে মোৰ আকৌ হোটেলৰ পিঠাই আনিছা অকণমান কাজিয়া হৈ গ'ল কাজিয়া কিবা কিবি ক'লোঁ গৃহিণী ঘৰলৈ গুচি গ'ল গুচি গ'ল মই এতিয়া গীতেৰে গৃহিণীক মাতিছোঁ আমি লুইতৰ পাৰৰ ডেকা ল'ৰা কেনেকৈ মাতিছোঁ শুনক এই লুইতৰ পাৰৰে শিমলুগুৰি গাঁৱৰে মৰমী ঘৰলৈ আহানা এই মৰমী সোনকালে এইফালে আহানা বিহুৰ চিৰা পিঠা খুন্দানা মৰমী সোনকালে আহানা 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 মৰমী আহিলে এতিয়া আমাৰ সুখৰ সংসাৰ আকৌ আমি এতিয়া সুখেৰে আছোঁ